Hello friends, welcome to my channel. Welcome to my channel. Subscribe to my channel. Subscribe to my channel. Aku aji mori channel sokolake swagatam janaisu to aji moi jitu topic or upor lui aisu youtube or upor to youtube or ami sokolai hoyta video sai thaku to kisuman important video thake je bilak bahut dihol hoy to hei video bilak ami ki koru paru speed ot chaba paru to speed ot eta jodi moi jodi eta video play kori dikhu apnalokok seneke moi ei video tu je news or upor dia ase प्रधानमंत्री नरेंद्र मोदी ने 5 अप्रैल को ए फिदो तो जदि आमी अलप स्पीड जदि साबो खुजु तो केनेके साबो पारु तो एरकने की करबा तुमलके साइडो जितु तीनटा डॉट आसे ताते प्रेस करिबा प्रेस करार लगे लगे ताते प्लेबैक स्पीड बुली शो करिबो माजो जितु नॉर्मल होई आसे तो नॉर्मलत क्लिक करबा क्लिक करार पिसत तारे जितु 1.25x বা 1.5x লগতে 1.75x এইবিলাক যদি দেখি আছে এইবিলাক হৈছে স্পীড তো তারে যদি 1.25 টো যদি আমি ক্লিক করে দিও সাবা ও রাত কে 9 বজে 9 মিনিট কে লিয়ে দেশবাসীয়ন সে ফিডো তো লপনে কা আহ্বান কিয়া হে ফিডো তো লপ স্পীড হৈছে তার পিছত যদি আরো যদি আমি তার স্পীড তো বঢ়াই দিও জেনেকে 1.75 প্রধানমন্ত্রী কি আপিল করোনা ভাইরাস কে খিলাফ লড়াই মে দেশবাসীয়ন কি সহভাগিতা কো মজবুত করনে কি হে তো আরো লপ বেশি স্পীড হৈছে তো স্পীডটো আমি আৰু অলপ কমাব পাৰোঁ যেনেকৈ তাতে প্ৰেছ কৰিবা 1.25x ইস সম্বন্ধ মে শনিবাৰ কো স্বাস্থ্য মন্ত্ৰালয় কি প্ৰেছ কনফাৰেন্স মে এক বহুত জৰুৰী সূচনা দি গৈ পিআইবি তো এনেকুৱাকৈ আমি ষ্টিং ব্লক ইউজ কৰি ভিডিঅ' বিলাক অলপ স্পীডত চাব পাৰোঁ তেতিয়াহ'লে আমাৰ কি হ'ব আমাৰ টাইমটো অলপ বাচিব আমাৰ যিটো ইম্পৰ্টেণ্ট ভিডিঅ' সেইবিলাক অলপ দীঘল লাগে সেই দীঘল ভিডিঅ'বিলাক আমি অলপ সোনকালে চাব পাৰোঁ তো আৰু লগতে আমি কি কৰিব পাৰোঁ সেই ছিটিঙতে গৈ আমি তাৰ যিটো স্পীড অলপ আগতে আমি ফাষ্ট কৰি দেখি আছোঁ সেই স্পীডটো আমি কি কৰিব পাৰোঁ একদম শ্ল' কৰিব পাৰোঁ তো নৰ্মেলৰ পৰা ওপৰত যিখিনি ওপৰত আছে সেইখিনি গোটেইকেইটা শ্ল' যেনেকৈ আমি যদি 0.75 কৰি দিওঁ 0.75x তেতিয়া কি হ'ব সেই ভিডিঅ'টো দিয়া জ্বলাৰ শ্ল' হ'ব পেহলে যেনেকৈ চেনিটাইজাৰ কা ইস্তেমাল না কৰে আপ হাত ধোনে কে লিয়ে সাবুন তো এইটো হইছে স্লো তো যেতিয়া আপোনাৰ ভিডিওটো কমপ্লিট হৈ যায় সোৱাৰ পিছত যেনেকুৱা এনে হওক আপুনি স্লো চাব পাৰে বা আপুনি স্পীড চাব পাৰে তো তাৰ পিছত আপোনালোকে কি কৰি ল'ব স্পীডটো নৰ্মেল কৰি ল'লে হ'ল নেক্সট ভিডিঅ'বিলাক চাবৰ কাৰণে তো আপোনালোকে নৰ্মেল কৰি ল'লে হ'ল তো এনেকুৱাকৈ আমি ছিটিংবিলাক ইউজ কৰিব পাৰোঁ তো যদি আপোনালোকক ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব পাৰিলে কমেণ্ট কৰিব আৰু লগতে যিটো মোৰ চেনেল সেই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰাৰ লগে লগে ছাইডত যিটো বেল আইকনটো আছে প্ৰেছ কৰি দিব যাতে নতুন নতুন ভিডিঅ'বিলাক আপোনালোকে যেতিয়া মই দিওঁ লগে লগে পাই যায় থেংক ইউ